শুভ সন্ধিয়া মোৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, যোৱা দুটা খণ্ডত আমি জ্যামিতিৰ প্ৰাথমিক ধাৰণাৰ বিষয়ে আমি আলোচনা কৰিছিলোঁ। আজি যোৱা খণ্ডৰ পিছৰ যি আমাৰ আলোচনা কৰিবলগীয়া বিষয় আছিলে কোণৰ বিভিন্ন প্ৰকাৰসমূহ, তাৰে আমি ধাৰণা আজি দিয়াৰ যত্ন কৰিম। তোমালোকে ভালদৰে চাবা। প্ৰথমে আমি সমকোণৰ বিষয়ে আলোচনা কৰিম, বিভিন্ন প্ৰকাৰৰ কোণসমূহ, বিভিন্ন প্ৰকাৰৰ কোণসমূহ। এতিয়া চোৱা, বিভিন্ন প্ৰকাৰৰ কোণসমূহৰ ভিতৰত আমি সমকোণ পাওঁ। সমকোণটো কেনেকৈ আঁকিব লাগে তোমালোকক দেখুৱাই দিছোঁ। এনেধৰণে সমকোণটো আঁকিব লাগিব। সমকোণটো আঁকিলে কেনেকুৱা হ'ব, অৰ্থাৎ এইডাল ৰেখা খণ্ড আনডাল ৰেখা খণ্ডৰ ওপৰত থিয় হৈ থাকিলে, পূৰা পোন হৈ থিয় হৈ থাকিব লাগিব, তেতিয়াহ'লে কি কোৱা হ'ব, ইয়াক সমকোণ বুলি ক'ব। ইয়াতে যিটো কি কোণৰ সৃষ্টি হ'ব, এইটোৱে হ'ব সমকোণ। চোৱা দেই ভালদৰে, ইয়াতে আমাৰ এইটো 90 ডিগ্ৰী হয়। জোখ যদি আমি লওঁ, কোণমান যন্ত্ৰৰে আমি জোখ ল'লে 90 ডিগ্ৰী হ'ব, ইয়াক কোৱা হ'ব সমকোণ। এতিয়া চোৱা, সমকোণ যি কোণৰ মাপ 90 ডিগ্ৰী হয় তেনে কোণকে সমকোণ বোলা হয়। যি কোনো মাপ 90 ডিগ্ৰী সমান হয়, তেনে কোণক কি বোলা হয়, সমকোণ বোলা হয়। ইয়াতে চিত্ৰত ওপৰৰ চিত্ৰত তোমালোকে নাম দিব পাৰা এ বি চি, এংগল এ বি চি এটা সম, আৰু জোখটো কেনেদৰে লিখিবা, জোখটো কেনেদৰে লিখিবা, এংগল এ বি চি ইজ ইকুৱেল টু 90 ডিগ্ৰী, বা এনেকুৱাও লিখিব পাৰা এংগল বি। এই বি কোণটোৰ কথা কৈছোঁ, এই বি কোণটো, এই বি কোণটোৰ মান হ'ল 90 ডিগ্ৰী। এনেকৈ লিখিলেও তোমালোকৰ কি নহয়, ভুল নহয়। লিখিলোঁ, চোৱা 90 ডিগ্ৰী কোণৰ কোণটো কেনেকুৱা ধৰণৰ আছিল। 90 ডিগ্ৰীটো, 90 ডিগ্ৰীটো আছিল এনেকুৱা ধৰণৰ, পোনে পোনে হ'ব লাগে, অৰ্থাৎ লম্ব হ'ব লাগিব। এইটো আছিল 90 ডিগ্ৰী, অৰ্থাৎ এইটো আছিল সমকোণ 90 ডিগ্ৰী। এ বি চি এইটো আছিল সমকোণ। এতিয়া চোৱা, ইয়াতকৈ কোণটো কি হ'ব লাগিব, ডাঙৰ হ'ব লাগিব, অৰ্থাৎ 91 ডিগ্ৰীৰ পৰা সিফালে যিমান ডাঙৰ হয় সেইটোৱে হ'ব কি হ'ব, স্থূল কোণ বা বৃহৎ কোণ। 180 ডিগ্ৰীতকৈ সৰু, 90 ডিগ্ৰীতকৈ ডাঙৰ। এতিয়া যি কোণৰ মান 90 ডিগ্ৰীতকৈ বেছি বা ডাঙৰ, তোমালোকে এইটো লিখিব পাৰা, বা ইয়াতে দিব পৰা 180 ডিগ্ৰীতকৈ সৰু আৰু
Echo Asi Digit Koi Huru Eko Takari Moi Dibu Pahorishilu Malgai Tu Nut Koilova. No boy digit koi besi Aru Echo Asi Digit Koi Huru Ba Dangor. No boy digit koi Dangor. কিন্তু এইখিনিৰ পিছত কি হ'ব 90 ডিগ্ৰীতকৈ বেছি বা ডাঙৰ এটো চিনি এটা নিদিলে হ'ব ডাঙৰ আৰু আৰু 180 ডিগ্ৰীতকৈ হৰু তেনে কোনকে স্থূল কোণ বা বৃহৎ কোণ বোলা হয় এতিয়া তোমালোকে আগিব পৰা এনে ধৰণৰ কোণ Well, go so halosa. Yet am I nobody gihole ten yet. Yet a man nobody gihole ten. I can it more to be had a long man, but I got a user. Akin look at him on a seal. Akin look at nobody gears a little. Akin look at nobody gears it. Nobody get coy? Busy. আৰু অকমান বেছি হল আৰু অকমান বেছি এইখিনি বেছি হল এতিয়া এই কোণটোকে কি বোলা হ'ব এই ডাঙৰ কোণটোকে কি বোলা হ'ব বৃহৎ কোণ বা স্থূল কোণ বোলা হ'ব এতিয়া তোমালোকে নাম দিব পাৰা পি কিউ আৰ চিত্ৰত এংগল পি কিউ আৰ এটা স্থূল তলৰ চিত্ৰত এংগল পি কিউ আৰ এটা স্থূল কোণ হয় এতিয়া চাবা আমাৰ সূক্ষ্ম কোণৰ ধাৰণাটো আনিম এইবাৰ এইটো আমি বাদ দিলো এতিয়া তোমালোকে চোৱা সূক্ষ্ম কোণ যিবোৰ কোণৰ মাপ মাপ মানে হ'ল জোখ মাপক তোমালোকে জোখ বুলি ক'ব পাৰা জোখ জুখিলে কিমান হ'ব লাগিব 90 ডিগ্ৰীতকৈ অৰ্থাৎ এইটো কোণতকৈ 90 ডিগ্ৰীতকৈ কি হ'ব লাগিব সৰু হ'ব লাগিব এনেকুৱা ধৰণৰ হ'ব লাগিব সৰু বা কম তেনে কোণকে সূক্ষ্ম কোণ বলা হয় তলৰ চিত্ৰত এম ও পি নামৰ এটা আমি আঁকি দিম নিজে আঁকি দিম এনেকুৱা হ'ব এইটো এটা আঁকিলো আৰু এটা বাহু আঁকি দিলো এনে কিন্তু হ'ব লাগিছিল কেনেকুৱা এনে হ'ব লাগিছিল এনেকুৱা সমকোণ হ'ব লাগিছিল এনেকুৱা হ'ব লাগিছিল এনেকুৱা হ'ব লাগিছিল চোৱা এইটো নিচিনা এনেদৰে পোন হ'লে এইটো 90 ডিগ্ৰী থাকিলহেঁতেন কিন্তু 90 ডিগ্ৰীতকৈ কোণটো কি হ'ব সৰু হ'ব 90 ডিগ্ৰীতকৈ সৰু বা কম এইটো এতিয়া তোমালোকে নাম দিব পাৰা এম অ' পি চিত্ৰ এংগল এম অ' পি এটা সূক্ষ্ম কোণ এতিয়া তোমালোকে বুজি পালা সূক্ষ্ম কোণ কেনেকুৱা ধৰণৰ হয় এইটো 90 ডিগ্ৰী 90 ডিগ্ৰী হলে এইখিনি এনেকুৱা যদি হলহেঁতেন অৰ্থাৎ এইডাল ৰেখাখণ্ড এডালৰ ওপৰত পূৰা থিয় হলে পোন হলে কি হ'ব সি 90 ডিগ্ৰী হ'ব 90 ডিগ্ৰী বুজায় ঠিক এনেকুৱা আৰু ইয়াতকৈ যদি কম হয় হেলনীয়া হৈ যায় ইফালে তেতিয়াহ'লে কি হ'ব এইটো সূক্ষ্ম কোণ বুলি কোৱা হ'ব আৰু যদি ইফালে বেছি হ'লহেঁতেন ইফালে তেতিয়াহ'লে এইটো কি ক'ব স্থূল কোণ বা বৃহৎ কোণ বুলি কোৱা হ'ব কোণটো কিন্তু এইফালেও আঁকিব পাৰি ইফালেও আঁকিব পাৰি নতুবা ইফালে মানে ধৰণে এনেধৰণে আঁকিব পাৰি এনেধৰণে তোমালোকে আঁকিব পাৰা এনেকুৱা হ'ব পাৰে অকল যে মই সোঁফালে আঁকিছো তেনেকুৱা নহয় তোমালোকৰ এনেকুৱা হ'ব পাৰে এইটো 90 ডিগ্ৰীতকৈ সৰু হয় চোৱা ভালদৰে
তোমালোক আছাবা জি কোণৰ মাপ বা জোখ 180 ডিগ্ৰী সমান তাকে সৰল কোণ বলা হয় এটো সোৱা সৰল কোণ অৰ্থাৎ এডাল সৰল ৰেখাত সৰল কোণ মানে 180 ডিগ্ৰী থাকে এডাল সৰল ৰেখাত কিমান থাকে তো পাইটো যদি তোমালোক মাজৰ বিন্দু বুলি ধৰি লোৱা তেতিয়া হলে এইখিনি ঠাইত কি হ'ব থাকে কিমান থাকিব 180 ডিগ্ৰী থাকিব আৰু ইয়াতে তোমালোকৰ নামে যে তলৰ চিত্ৰত কি দিবা এংগল এ বি সি এটা সৰল কোণ সৰল কোণ এইটো তোমালোকে এ বি সি নাম দিয়া এ বি সি অৰ্থাৎ মাজৰ কোণটো হ'ল কেনেকুৱা মাজৰ কোণটো হ'ল এনেধৰণৰ এইটো বি কোণটো অৰ্থাৎ এডাল বাহু এৰ পৰা বিলৈ এডাল বাহু আৰু বিৰ পৰা চিলৈ এডাল বাহু দুইডাল বাহু এটা বিন্দুত বি বিন্দুত মিলিছে মিলাৰ পিছত কি হৈছে 180 ডিগ্ৰী কোণ কৰি আছে তোমালোকে কোণমান যন্ত্ৰ ব্যৱহাৰ কৰি পাইছা কোণমান যন্ত্ৰৰে যদি জুখি চোৱা তেতিয়াহ'লে কি হ'ব আধা ঘূৰণীয়া এপাত যে স্কেল আছে এই স্কেলেৰে তোমালোকে জুখিলে কিমান পাবা 180 ডিগ্ৰী পাবা অৰ্থাৎ কোণটো তোমালোকৰ এনেকুৱাও নহ'ল নাইবা এনেধৰণৰো নহ'ল নাইবা এনেধৰণৰো নহ'ল তাৰমানে স্থূলও নহ'ল সমকোণো নহ'ল আৰু সূক্ষ্মকোণো নহ'ল হ'ল কি এইডাল ৰশ্মিও হ'লেও বা ৰেখাখণ্ড হ'লেও কি হ'ব ই ইয়াৰ পৰা ইয়ালৈকে গতি কৰিলে ই কি হ'ব এনেকুৱা এটা কোণৰ সৃষ্টি কৰিব এইডাল ৰেখাখণ্ড যদি ইফালে গুচি যায় খৰিকটাৰ দিশত তেতিয়াহ'লে কি হ'ব এইটো সূক্ষ্মকোণ হ'ব আকৌ যদি ইয়াৰ বিপৰীত দিশত যদি ই এনেকৈ আহে এইডাল ৰেখা যদি এনেকৈ আহে তেতিয়াহ'লে কি হ'ব এনেকুৱা এটা বৃহৎ কোণ বা স্থূল কোণৰ সৃষ্টি হ'ব আৰু যদি ই একে যদি ই একেলগে এনেকৈ আহি পেলাই এইখিনি স্থানত উপস্থিত হ'ব এনেকৈ আহিব তেতিয়াহ'লে ই কি সৃষ্টি কৰিব এটা সৰল কোণৰ সৃষ্টি কৰিব এইডাল এডাল ৰেখা বা ৰেখাখণ্ডত কি থাকিব 180 ডিগ্ৰী থাকিব আৰু 180 ডিগ্ৰী থাকিলে সেইটো কোণক কি কোণ বুলি কোৱা হ'ব সৰল কোণ বুলি কোৱা হ'ব আজিলৈকে ইমানতে সামৰিলোঁ ভিডিঅ'টো ছুটি নকৰোঁ এই যিখিনি প্ৰাথমিক ধাৰণা দিলোঁ কোণৰ ইয়াৰ পিছত আৰু থাকিব সম্পূৰক কোণ থাকিব পূৰক কোণ থাকিব ৰৈখিক যোৰা থাকিব এনেধৰণৰ আৰু কেইটামান কোণৰ বিষয়ে আমি পিছৰ আলোচনাত আমি আনিম এতিয়া আজিলৈকে তোমালোকে এই চাৰিটা কোণৰ বিষয়ে জানিলে এইখিনিয়ে যথেষ্ট হ'ব ভিডিঅ' দীঘল কৰিলে আপলোড কৰাত অসুবিধা হয় সেয়া আমি ইমানতে সমাপ্ত কৰিলোঁ নিশাটো সকলোৰে বাবে শুভ হওক ধন্যবাদ।